নমস্কার, মই গোবিন্দ ভট্টাচাৰ্য আৰু মই আজি এটি গীত চেষ্টা কৰিম। কিবা ভুল পাতি হলে মোক আপোনাৰ নিজৰ বুলি ক্ষমা কৰি দিব, আৰু ভুল পাতি নিশ্চয় হ'ব, কাৰণ আমি একচুৱেলি গায়ক নহওঁ। আবাৰো গান গাবলৈ মন যায় বাবে আমি চেষ্টাহে কৰিবলৈ বিচাৰিছোঁ। আৰু গীতটি মই কাৰাওকে লিৰিক্সৰ দ্বাৰা গাবলৈ চেষ্টা কৰি আছোঁ।